আমি তাকে নাহারকাতে জুবলি মিউজিক ক্লাবৰ তৰফৰ পৰা এক সুন্দৰ ফুলাম গামোচাৰে শ্ৰদ্ধা জ্ঞাপন কৰিব বিচাৰিছো। আৰু ইয়াৰ শ্ৰদ্ধা জ্ঞাপন কৰিছে আমাৰ জুবলি মিউজিক ক্লাবৰ অন্যতম সদস্যা ঋতু সিং। ইয়াৰ পিছতে আমি সমন্বয় জ্ঞাপন কৰিবলৈ আগবাঢ়িব বিচাৰিছো আমাৰ এই অনুষ্ঠানটোত উদযাপন সমিতিৰ অন্যতম উপসভাপতি তথা সদ্য কিছুদিনৰ আগতে তেওঁ পুৰস্কৃত হ'বলৈ সন্মান বুটলিবলৈ সক্ষম হৈছিলে আৱিষ্কাৰ ছ'চিয়েল এণ্ড এডুকেশ্যন ফাউণ্ডেশ্যনৰ দ্বাৰা সন্মানিত আমাৰ সকলোৰে পৰিচিত শ্ৰদ্ধাৰ শিক্ষাগুৰু যোগেশ্বৰ তন্তভাইকো আমি নাহৰকটে জুবলি মিউজিক ক্লাবৰ পৰা এখন ফুলাম গামোচা শ্ৰদ্ধা জ্ঞাপন কৰিছো। শ্ৰদ্ধা জ্ঞাপন কৰিছে বিথি ঢেকিয়াল গগৈ। ইয়াৰ পিছতে আমাৰ এই অনুষ্ঠানটো সুচাৰুৰূপে সুন্দৰভাৱে পাৰ কৰিবৰ বাবে আমাক যিসকল অনুষ্ঠান প্ৰতিষ্ঠানৰ মহান ব্যক্তিসকলে সহায় সহযোগিতা আগবঢ়ালে সেয়েহে আমি তেখেতসকলক আমাৰ জুবলি মিউজিক ক্লাবৰ তৰফৰ পৰা শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ আগবাঢ়িব বিচাৰিছো। প্ৰথমে আমাৰ মাজত উপস্থিত আছে ইষ্টাৰ্ণ সমাজৰ তৰফৰ পৰা আমাক যি পুৰস্কাৰ হিচাপে প্ৰতিযোগিতাৰ পুৰস্কাৰ হিচাপে আমালৈ নগদ ধনৰ উপহাৰ আগবঢ়ালে আমি প্ৰথমে ইষ্টাৰ্ণ সমাজৰ হৈ আমাৰ মাজত উপস্থিত থকা সভাপতি মহম্মদ বাবু খান্দে আৰু সম্পাদক মহম্মদ মুজিবুৰ আহমেদে দুয়োজনকে আমি নাহৰকটীয়া জুবলি মিউজিক ক্লাবৰ তৰফৰ পৰা একোখনকৈ ফুলাম গামোচাই সমন্বয় জ্ঞাপন কৰিব বিচাৰিছে। এয়া সভাপতি মহম্মদ বাবু খান সমন্বয় জনাইছে পিংকী বসুমতাৰী। লগতে আমাৰ মাজত সম্পাদক মহম্মদ মুজিবুৰ আহমেদ তেখেতক সম্ভাষণ জনাইছে আমাৰ পিংকী মহন্তৰী। লগতে আমি নাহৰকটীয়া জুবলি মিউজিক ক্লাবে তেখেতসকললৈ যি অনুদান আমালৈ আগবঢ়ালে নগদ 7,000 টকা সেয়েহে আমি জুবলি মিউজিক ক্লাবৰ তৰফৰ পৰা এখনি সমন্বয় পত্ৰ তেখেতসকললৈ প্ৰদান কৰিবলৈ আগবাঢ়িছো আৰু প্ৰদান কৰাৰ প্ৰাগমুহূৰ্তত আমি তেখেতসকলক এই প্ৰশংসা পত্ৰখিনি তথা সমন্বয় পত্ৰখিনি পাঠ কৰি দিব লৈছো। এয়া ৰাকেশ তিৱাৰী আৰু এয়া উমেশ সিং দুয়োজনলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছো আৰু সুদূৰ ভৱিষ্যতে এনে শ্ৰদ্ধা জ্ঞাপন কৰিব বিচাৰিছো। আজি শ্ৰদ্ধা জ্ঞাপন কৰিছে অন্যতম সদস্য পূৰৱী চেতিয়াই। লগতে আমি মাৰোৱাৰী সমাজলৈ এখন সমন্বয় পত্ৰ যুগুত কৰি উলিয়াইছিলো আৰু সমন্বয় পত্ৰখন ইতিমধ্যে আপোনালোকক পাঠ কৰি দিছিলো। উদযাপন সমিতিৰ সম্পাদক হিচাপে গুৰুদায়িত্ব অৰ্পণ কৰিছিলে সেয়েহে বিজু হাজৰিকাৰ যি তেখেতসকলৰ প্ৰতিষ্ঠান এই প্ৰতিষ্ঠানত তেখেতে কৰ্মচাৰী হিচাপে নিযুক্ত হৈ আছে। আমি বিজু হাজৰিকাৰ হৈ একোখনকৈ ফুলাম গামোচা আৰু সমন্বয় পত্ৰখন তেখেতলৈ আগবঢ়াব বিচাৰিছোঁ আৰু এই সমন্বয় পত্ৰ আৰু গামোচাখন প্ৰদান কৰিবলৈ আমাৰ মাজত উপস্থিত হৈছে উদযাপন সমিতিৰ অন্যতম এজন বলিষ্ঠ সম্পাদক আমজাদ আলী খান আৰু অন্যতম এজন আমাৰ জুবলি মিউজিক ক্লাবৰ উপসভাপতি অন্তু হাজৰিকা দুয়োজনকে এই ফুলাম গামোচা আৰু সমন্বয় পত্ৰখন বিজু হাজৰিকাৰ হৈ প্ৰদান কৰিবৰ বাবে অনুৰোধ জনাইছো। দৰ্শকসকলৰ ঠাণ্ডা